চম্পা বৰগোহাঁই বিপিএফৰ ৰং কেণ্ডিডেট। 2025 চনৰ বিটিচি নিৰ্বাচনত পৃথ্বীৰাজ নাৰায়ণ দেৱনেছে 2025ৰ বিটিচি নিৰ্বাচনত যুদ্ধ কৰিব আৰু এক ৰাজনৈতিক দলৰ লগত 2025ত গোদান ৰাজকান্তি হানজা দানানী বিটিচিনি ইলেকশ্যনত যুঁজিগন যাই বাত্ৰাকো পৃথ্বীৰাজ নাৰায়ণ দেৱ মেচ বিথাঙা বুংনাই নেবি ভিডিঅ'কো নোথামনি গেজেৰাও দসে উনাও হনো থাঙ্গাসিনে দঙ দা বিনি সিগাং সিগাং মোনসে খৌরাংকো ফোসাওগ্রোনো গোসো জায়ো নোথামনকো গোসো গর্বনিফ্রাই বয়খোবো দিনিনি গোদান ভিডিঅ'নি গেজেৰাও বরাই হৰবাই আশা খালামো নোথামনা স্কিপ খালামা জাসে জবজাসে নেলাঙ্গন আৰু লগেসে জাইফ্রা চ্যানেলাও গোদানে ফিদিং অব্লা নেবিবাদি খৌরাং আপডেট নাইনে মোজাং মোনোব্লা সাপোর্ট খালামনানি হনো হাগন নোথামনা গোবাঙাইনো মোনথিনো লুবৈনাই থারৈ ইন্ডিয়ায়াও সর সরকার দামারগন বিনি সম্বন্ধে গোবাঙানো মোনথিনো লুবৈদোমোন ফাইনালি আবুং খৌরাঙা ফৈবাই মানে বিজেপিয়ানো নেবে সময়াওহাই ফিন আরোবাও সরকারকো দানো থামফিনগাসিনো দঙ জায়গাও হারসিঙৈ গোবাং থোজাসেবাং মানে সরকার দানো হানাইসেবাং কেন্ডিডেট মোনাখৈব্লাবো মাখাসে যেনেকি ইন্ডিপেন্ডেন্ট গেলেনাই কেন্ডিডেট দেরহানাইফোরকো লানানৈ দিনিনি সময়াও বিথাঙমোনা সরকার দানো হানাই গোহোয়াও ফৈফিনবাই দা নৈবে সময়াও ফিন নরেন্দ্র মোদি বিথাঙানো ইন্ডিয়ানি প্রাইম মিনিষ্টার জাফিনো থাঙ্গাসিনো দঙ মাখাসে সাননি উনাও যাই ডিক্লিয়ার হোবাই 8 জুন খালি বা 8 তারিখ খালি গাহাই মন্ত্রীকো সমাইকিরা লাহগন নৈবে খৌরাংকো দাসিমাও মোন্নো হানাই জাদঙ তো নৈবেবাদি থাসারিনি বেলায়াওনো যেনেকি সাউরাইনাই দিল্লিয়াও সাউরাইনায়াও জোনিফ্রাইবো যেনেকি সাসে বিটিআরনিফ্রাইবো বড় ফিসা হিসাবৈ যেনেকি এমপি দেরহালাংনায়নি জাউনাওহাই প্রমোদ বড় বিথাং সারকোবো দিল্লিয়াও থাংনানৈ নৈবেবাদি সাউরাইনায় বাহাগো লাহৈনায়কো বা নরেন্দ্র মোদি বিথাংজন খাতিয়াও থানানৈনো মোগামোগি সাউরাইহৈনায়কো বা রায়লাইনায়কো জোঙো নুনো মোন্নাই জাদঙ যাই ফেসবুক ফেসবুকনি গেজেরজন গোবাং শেয়ার জানাইকো দা নৈবে সময়াও আং নোংথামোননি গেজেরাও হোগাসিনো দঙ নিশ্চয় মানে জোনিফ্রাইবো যেহেতু সাসে বিথাংনিনো মানে ইন্ডিয়ানিনো বিজাতি হিসাবে দেরহালাংনায় হিসাবে বিথাঙাবো নৈবে সময়াও বাহাগো লাহৈদঙ যাই সরকার দানাইনি সাউরাইনায় বিথিঙাওহাই গুবুন মোনসে খৌরাঙানো জাবাই জং বড়োফোরা 2025 ফৈবাই থানাই বিটিসি ইলেকশনাও গিনো গোনাং দং নামা থারৈ গুবুন মোনসে রাজকান্তি দলো দানো থাঙ্গাসিনো দঙ বেকো মৈয়ানি সময়াও ফোসাওনানৈ হোদঙ পৃথ্বীৰাজ নাৰায়ণ দেৱ মেচ বিথাঙা গোখ্রং রাওয়ে ফোসাওনানৈ হোদঙ ফৈবাই থানাই 2025নি বিটিসি ইলেকশনাওহাই গোখ্রং মোনসে রাজকান্তি হানজা গোদানৈ দানানৈ যুঁজিগন গোখ্রঙৈ নৈবে বাত্রাকো ফোরমাইদং একচুয়ালি বিথাঙা নৈবে সময়াও যেহেতু এমপিয়াও জেনদঙ ইন্ডিপেন্ডেন্ট গেলেনানৈ নাথাই বেওহাই গাউনি গাসৈ ভোট মোন্নাই মানে দসে সমখিনিয়াওহাই গাসৈ বিথাঙা 15 দিনসেল সম মোন্দং হোনানৈ বুংদঙ দা নৈবে সময়াওনো গাউনি জেসেবাং ভোট মোন্নাই বেবাইদি ভোট মোন্নাই আশা ফারিনানৈ বিথাঙা ফৈবাই থানাই সময়াও আরোবাও বিটিসি ইলেকশনাও অব্লা গাউ গমামাইনো গেলেনো হামারগন নৈবে সান্নাইকো লানানৈ নৈবে বিথাংকিকো লানানৈ বিথাঙা ফিন আরো যুঁজিফিনো 2025ত গোদান মোনসে রাজকান্তি হানজা দানো থাকাই বাত্রা ফোসাওনানৈ হোদং মৈয়ানি সময়াওহাই থারৈ বিথাংনি গোদান রাজকান্তি দলো দাগোনা জোনি বড়োফোরনি গেজেরাও বা জোনি বড়োফোরনি গোখ্রং গোখ্রং দলোফোরনি গেজেরাও গোহোম খোখ্লিগোন নামা নৈবে বাত্রাখো নোংথামোনা সান্নানৈ ফোরমান হোলাই কমেন্ট বক্সনি গেজেরজোনহাই আরো বিনি লগেসেনো জোঙো বিথাংনি জানাকি বেবাদি সান্নাই বেকো জোঙো সমনি গেজেরাও মিন্থিগোন জেব্লা 2025 সৌফৈয়ো আরো বিনি গেজেরাওনো বিথাঙা খাম্পা বড়গোহাঁই বিথাং সারনি সায়াওবো মাখাসে বাত্রা বুংদং অব্লা ভিডিওকো নাইলাং আরো লগেসে কমেন্ট খালামহর সর্বপ্রথমে মই কোকরাঝার লোকসভার বাকি রাইজক ধন্যবাদ জ্ঞাপন করছো যে কোকরাঝার লোকসভা সমষ্টিত মোক ইন্ডিপেন্ডেন্ট বা নির্দলীয় প্রার্থী হিসাবে হাইয়েস্ট ভোট প্রদান করেছে অলমোস্ট 34,000 ভোট 34,000 ভোট মোক প্রদান করেছে আর কোকরাঝার লোকসভা সমষ্টির ভিতরতে হাইয়েস্ট ইন্ডিপেন্ডেন্ট ক্যান্ডিডেট হিসাবে ভোট পাওয়া বলে নহয় গোটে অসম রাজ্যর ভিতরতে পিওরলি কোনো সংগঠনৰ বেকআপ নলৈ কোনো ৰাজনৈতিক সংগঠনৰ ছাপৰ্ট নথকাকে ইণ্ডিপেণ্ডেণ্টলি খেলি গোটেই অসম ৰাজ্যৰ ভিতৰতে মই হাইয়েষ্ট ইণ্ডিপেণ্ডেণ্ট কেণ্ডিডেট হিচাপে ভোট লাভ কৰিছোঁ তাৰ কাৰণে মই কোকৰাঝাৰবাসী ৰাইজক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু মই পৰাজয় লৈ একদমেই দুখী নহয় পৰাজয় জিত এইবিলাক নিৰ্বাচনত থাকেই কিন্তু মোক যি কোকৰাঝাৰবাসী ৰাইজে এক যি উৎসাহ প্ৰদান কৰিলে কাৰণ এই সময়ত হয়তো বহু লোকে কৈছিলে বহু লোকে সমালোচনাও কৰিছিলে যে পৃথ্বীৰাজ নাৰায়ণ দেৱ মেচেনো কি ভোট পাব পৃথ্বীৰাজ নাৰায়ণ দেৱ মেচে হয়তো 5,000 ভোট নেপায় বহুতে আনকি বাজিও লাগি লৈছিলে ধেমালিতে যে পৃথ্বীৰাজ নাৰায়ণ দেৱে 5,000 বেছি পালে মই এইটো কৰিম সেইটো কৰিম কিন্তু সেইবিলাক কথালৈ মই গুৰুত্ব দিয়া নাছিলো আৰু মই এইটোও নহয় যে 34,000 ভোট পাই মই একদম সম্পূৰ্ণভাৱে উৎফুল্লিত হৈছোঁ বা মানে সুখী হৈ পগলা হোৱাৰ দৰে হৈছোঁ তেনেকুৱাও নহয়
বাটত আগুৱাই যাবলৈ বহুত আছে, দেয়াৰ ইজ এ লং মাইলষ্টোন টু গ', কিন্তু 34,000 ভোট বা 34,000 ভোট যে মোক কোকৰাঝাৰ লোকসভা সমষ্টিবাসী ৰাইজে মোক যে এক 15 দিনতকে কম সময়ত ইণ্ডিপেণ্ডেণ্ট কেণ্ডিডেট হিচাপে অকলে যুঁজ দিয়াৰ পিছতো যে তেওঁলোকে পৃথ্বীৰাজ নাৰায়ণ দেৱ মেজ হিচাপে ব্যক্তি হিচাপে মোক মানে চালি জাৰি চাই যে ভোট প্ৰদান কৰিছে, তাৰ কাৰণে মই একদম কাতৰভাৱে তেওঁলোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ, কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আৰু লগতে মই এইখিনি ক'ব পাৰোঁ যে মই আৰু এটা কাৰণত সুখী যে মই ইলেকশ্যনৰ সন্দৰ্ভত দুটা প্ৰিডিকশ্যন কৰিছিলোঁ যে কোকৰাঝাৰ লোকসভা সমষ্টিত খাম্পা বৰগোহাঁই বি পি এফৰ ৰং কেণ্ডিডেট। খাম্পা বৰগোহাঁই যদি বি পি এফ দলৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়ায়, বি পি এফ দলে কেতিয়াও নিজিতে। যেনেকেই মই প্ৰিডিকশ্যন কৰিছিলোঁ যে বি পি এফ দলৰ পৰা খাম্পা বৰগোহাঁই ইলেকশ্যনত কণ্টেষ্ট কৰিলে বি পি এফ দলে নিজিতে, সেই প্ৰিডিকশ্যনটো সঁচা হ'ল। খাম্পা বৰগোহাঁই ইলেকশ্যন নিজিকিলে আৰু যাৰ কাৰণে ৰং কেণ্ডিডেট বাছনি কৰাৰ কাৰণে আজি বি পি এফ দলে পৰাস্ত হ'ল আৰু হাৰ মানি ল'বলগীয়া হ'ল। দ্বিতীয় প্ৰিডিকশ্যনটো মই কৰিছিলোঁ যে ৰাজু নাৰ্জাৰীয়ে ইউ পি পি এলৰ পৰা টিকট লাভ নকৰে। 6 মাহ আগতে মই কৈছিলোঁ, ছেপ্টেম্বৰ মাহতে কৈছিলোঁ 2023 চনত। তেতিয়া মোৰ কথাক লৈ বহুতে হাঁহিছিলে, মোক বহুতে জকিং কৰিছিলে, বহুতো গালি গালাজ কৰিছিলে, কিন্তু ইউ পি পি এল দলে মোৰ কথাখিনি গুৰুত্ব সহকাৰে ল'লে। ইউ পি পি এল দলে মোৰ কথাখিনি গুৰুত্ব সহকাৰে লোৱাৰ কাৰণেই ৰাজু নাৰ্জাৰীক তেওঁলোকে কেণ্ডিডেট হিচাপে নিদিলে, আৰু ৰাজু নাৰ্জাৰীক কেণ্ডিডেট নিদিয়াৰ কাৰণেই আজি জয়ন্ত বসুমতাৰীয়ে ইউ পি পি এল দলৰ পৰা বিজয়ী হ'ল। বি পি এফ দলক মই বাৰম্বাৰ কৈছিলোঁ যে বি পি এফ দলৰ পৰা খাম্পা বৰগোহাঁই কেণ্ডিডেট হ'লে ইলেকশ্যন নিজিকে, তেওঁলোকে মোৰ কথাখিনি তেওঁলোকে গুৰুত্ব সহকাৰে নল'লে আৰু তাৰ কাৰণে তেওঁলোকে আজি পৰাস্ত হ'ল। হ'লেও তেওঁলোকক মই অভিনন্দন জ্ঞাপন কৰিছোঁ যে বি পি এফ দলেও এটা নাইচ ভোট শ্বেয়াৰ, অলমষ্ট আপোনাৰ 36-37% ভোট, নিয়াৰ এবাউট 36% ভোট তেওঁলোকে লাভ কৰিছে এককভাৱে কণ্টেষ্ট কৰি। আৰু ইউ পি পি এল দলৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰী ডাঙৰীয়া দাদা, মোৰে বিধানসভা সমষ্টিৰ চিডলি চিৰাং বিধানসভা সমষ্টিৰ জয়ন্ত বসুমতাৰী দাদালৈকে মোৰ অভিনন্দন জ্ঞাপন কৰিছোঁ। তেওঁ এজন যুৱ চাম, মই জিকিব নোৱাৰিলে কি হ'ল, এজন যুৱ চামৰ পৰা গৈ যে এজন ইউথ লিডাৰে জিকিছে তাক লৈ আমি আনন্দিত হৈছোঁ। আৰু অৱশেষত এইখিনিয়ে ক'ব বিচাৰোঁ যে এইবাৰ নিৰ্বাচনত বহু লোকে, কোটি পুটি লোকে, যোনে নেকি এফিডেভিটতে তেওঁলোকে কোটি পুটি বুলি তেওঁলোকে শপতনামা দাখিল কৰিছিলে, তেওঁলোকে বহুত বহুত টকা খৰচ কৰি আনকি যেনেকৈ বৰপেটাত বুলু আহমেদ ডাঙৰীয়া, আনকি আপোনাৰ ধুবুৰী সমষ্টিতো বিভিন্ন ইণ্ডিপেণ্ডেণ্ট কেণ্ডিডেট আৰু আপোনাৰ বিভিন্ন পাৰ্টিৰ কেণ্ডিডেটো কোকৰাঝাৰত খেলিছিলে। মই আজি ইণ্ডিপেণ্ডেণ্ট কেণ্ডিডেট হিচাপেতো হাইয়েষ্ট ভোট লাভ কৰিছোঁহে, তদুপৰি কোকৰাঝাৰ লোকসভা সমষ্টিত তৃণমূল কংগ্ৰেছৰ যি কেণ্ডিডেট আছিলে গৌৰীশংকৰ চৰণীয়া ডাঙৰীয়া, এক মানে ৰাজ্যিক পৰ্যায়ৰে নহয় নেশ্যনেল লেভেলৰ এটা দল অল ইণ্ডিয়া তৃণমূল কংগ্ৰেছ, এই অল ইণ্ডিয়া তৃণমূল কংগ্ৰেছৰ যি কেণ্ডিডেট গৌৰীশংকৰ চৰণীয়া ডাঙৰীয়া কোকৰাঝাৰ লোকসভা সমষ্টিত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিলে, গৌৰীশংকৰ চৰণীয়া ডাঙৰীয়াতকৈও মই 10,000তকৈ বেছি ভোট লাভ কৰিছোঁ। তাৰ কাৰণেও মই কোকৰাঝাৰবাসী ৰাইজক বিনম্ৰভাৱে আৰু আন্তৰিকভাৱে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আজি মই এটা ঘোষণা কৰিব বিচাৰিছোঁ যে 2025 চনত স্পষ্টভাৱে এটা কথা মই আজি ঘোষণা কৰিছোঁ, কাৰণ যিধৰণে মোৰ প্ৰেডিকশ্যনবিলাক সঁচা হৈছে, আজিও এটা প্ৰেডিকশ্যন আৰু এনালাইচিছ নহয়, আজি মই এটা ঘোষণা কৰিছোঁ আপোনালোকক, 2025 চনত পৃথ্বীৰাজ নাৰায়ণ দেৱ মেছে এলায়েন্সত থাকি, মই দলটো ক'ব বিচৰা নাই, এলায়েন্সত থাকি নিজাববীয়াকে এটা আঞ্চলিক দল গঠন কৰি 2025 চনৰ বিটিচি নিৰ্বাচনত পৃথ্বীৰাজ নাৰায়ণ দেৱ মেছে 2025ৰ বিটিচি নিৰ্বাচনত যুদ্ধ কৰিব আৰু এক ৰাজনৈতিক দলৰ লগত এলায়েন্সত থাকি 2025 চনত ৰাজগাদীত আমি অতি শীঘ্ৰে বহিবলৈ সক্ষম হ'ম বুলি মই একদম দৃঢ় বিশ্বাসী।